মোৰ মা দেউতা আৰু অৰুন্ধতীৰ দেউতাকৰ হত্যাকাৰীক আমি বিচাৰি উলিয়াব পাৰিলো। ইমানখিনিৰ পিছত মোৰতো নালাগে আপোনাৰ পত্নী আৰু জীয়ৰীয়ে আপোনাক এই জীৱনত ক্ষমা কৰিব বুলি। তেওঁৰ আচল ৰূপটো সমাজৰ আগত উদগাবলৈকে তেওঁৰ লগত আছো। আজিৰ পৰা মোৰ কৰ্তব্য শেষ হ'ল। আহক সেই জোনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।